बे समाव आं बेखौनो बुंथिनो थाखाय गोसो जादों, मानो होनब्ला बे लक्ष्मी आरो बरला दैया मोनसे जोंनि जोंनि खाथियाव माने जंसन जाफैदों, ज' जाफैदों। बे ज' जानानै जोंनिफ्राय माजुलि बस्तिनि 100 जन सोनि न'खरफोर एबा बे 100 जन न'खरनि हा हुआ गैयाबाबो 250 बिघासो हा बेबायदि नस्त' खालामनानै होबाय। आरो लोगोसे बिनि एसे जुदि सोनाबथिं जुदि थांबावोब्ला बेयाव मोनसे दुब्लिया गोथौ दङ, बे दुब्लि गोथौखौ हलाखौ मोनहैयोब्ला बेयाव बांसिन खहा जानायनि लामायाव सहैनानै दङ, मानो होनब्ला बेयाव गामि सामि गासैबो बरबाद जानायनि लामायाव सहैनानै दङ आरो। बेबायदिनो प्रटेक्शन होदोंमोन, किन्तु बे प्रटेक्शना खामानि होयासै, बे जेबायदि नांगौ बेबायदि प्रटेक्शनखौ होनाय जायाखै, बेनिखायनो बे गासैबो नस्त' जाजोबनो जाजोब्बाय। बे प्रटेक्शना नस्त' जानानै गासैबो हाखौ नस्त' खालामलांबाय आरो। बेनिखायनो दायो बिनि बांसिन साबसिन होजानो लुबैदों आरो प्रटेक्शनखौ। जोङो रावनिफ्रायबो हेफाजाब मोनाखै, मात्र जोङो रिहन सारा दाखालि फैनानै बेबायदि माने खोथा होलांबाय, नोंथांमोना जिसिबि गंसेखौ सानसे आं फ्रि होनोसै, नोंसोर मावनांला, माबायदि मावनांलायो ला बिदि बुंनायखाय गंसेल'जोंथ' सानसेल'जोंथ' खाफि जाया, बेनिखायनो जोङो सानबाय रायजोआ माने कालेक्शन खालामलायनानैब्लाबो जोङो माबा मोनसे मावनांसिगोन होननानै जोङो बेबायदि कालेक्शन खालामलायनानै जिसि गंनै जोंनि रायजो तरफनिफ्राय लगायबाय आरो रिहनसारा दिनै सानसेखौ होबाय। শান্তিপুর এলাকাৰ যোনটো নেকি আমি লক্ষ্মী বুলি কয়, তাৰপিছত ভৰলা নদী, এই দুয়োখন লৈ মানে একেলগত লগ লাগি যিহেতু আমাৰ মাজুলী বস্তি যোনটো গাঁও, এই মাজুলী বস্তি গাঁও যিমানখিনি আমাৰ খেতি মাটি আছিলে প্ৰায় মানে লৈয়ে গ'ল। তাৰপিছত এতিয়া বৰ্তমানলৈকে যিবিলাক মানে ঘৰ বাৰীহে মানে ৰৈ আছে, এতিয়া বৰ্তমান ঘৰ বাৰীয়ে যাওঁ যাওঁকৈ আছে, যিহেতু গণেশ ঘাটৰ পৰা মাজুলী বাগানলৈকে মানে যিহেতু যোনটো নেকি আমাৰ এই লক্ষ্মীৰ যোনটো পানীৰ যোনটো ঢাকা, এই ঢাকাটো মানে গুচিয়ে যাব মানে। গতিকে আমি যিহেতু আমাৰ ৰাইজে যোনটো নেকি মানে সমস্যাখন দেখি মানে চবক দুখ লগা কথা, তো ৰাইজে মানে গৰীব দুখী ৰাইজে হ'লেও মানে অলপ টকা পইচা কালেকশ্যন কৰি হ'লেও মানে জেচিপিখন মানে লগাব লগা হৈছে। তাৰপিছত আমাৰ ৰিহন ছাৰে একদিনা আহি চালে যে ক'লে যে নাই তো আপোনালোকৰ যোনটো নেকি নদী যোনটো লক্ষ্মী নদীয়ে যোনটো বেছিকৈ মানে সমস্যা কৰি আছে সেইটো নদী আপোনালোকে অলপ ঘূৰাই চাওক, তাৰপিছত মই একদিনৰ কাৰণে জেচিপিখন মই দিম বুলি মানে তেওঁ মানে হেৰি আমাক সহায় এটা দিলে। তাৰপিছত যোনটো নেকি আমি ইউ পি পি এল আমাৰ গোবিন্দ ছাৰৰ ওচৰতো গৈছিলোঁ যে আমাৰ এনেকৈ অসুবিধাত সন্মুখীন হ'ব লগা হৈছে যিহেতু ঘৰ বাৰীও শেষ হৈ যাওঁ যাওঁকৈ অৱস্থা বুলি তেওঁৰ ওচৰত মানে আপত্তি জনাবৰ কাৰণে গৈছিলোঁ। তেওঁ ক'লে যে আপোনালোকে যি পাৰে আপোনালোকে মানে কামখিনি কৰি আগবঢ়াই থাকক, তাৰপিছত ময়ো আপোনালোকেও মানে কিবা এটা কালেকশ্যন পাতি কৰি কিবা এটা মানে আপোনালোকক খৰচ কৰক, তাৰপিছত ময়ো কিবা এটা দিম বুলি কৈছোঁ মানে। এতিয়ালৈ কোনো মানে তেনেকুৱা টকা পইচাৰ ক্ষেত্ৰলৈ এতিয়ালৈকে কোনেও দিয়া নাই।